কা বাতিলৰ দাবীত বোকাজানত জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ লগতে কাৰ্বি ছাত্ৰ সন্থা বোকাজানবাসী ৰাইজৰ সহযোগত জোৰ সমদল। ৰাজ্যত এতিয়াও অব্যাহত আছে কাৰ বিৰুদ্ধে প্ৰতিবাদ আৰু আন্দোলন। শনিবাৰে সন্ধিয়া বোকাজানত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু কাৰ্বি ছাত্ৰ সন্থা বোকাজানবাসী ৰাইজৰ সহযোগত কাৰ বিৰোধিতা কৰি নগৰখনৰ মাজেৰে উলিয়াই এক বিশাল জোৰ সমদল। বিজেপি চৰকাৰ গৌ বেগধনীয়ে উত্তাল কৰি তোলে ৰাজপথ। অসমৰ ৰাইজে এই জাতিধ্বংসী নাগৰিকত্ব সংশোধনী আইন কেতিয়াও মানি নলয় বুলি মিছিল দিয়াৰ পৰিলক্ষিত হয়। অনুভৱ আবেগ অনুভূতি যদি বুজাই দিব নোৱাৰো তেতিয়াহ'লে অনাগত দিনত ত্ৰিপুৰাৰ নিচিনা যেতিয়া ৰাজ্যলৈ পৰিণত হ'ব তেতিয়াহ'লে আৰু আন্দোলন কৰি ধৰ্ণা দি কোনো কাম নহ'ব। আমাৰ বোকাজানবাসী ৰাইজে ধান খেৰৰ নিচিনাকেই জ্বলি পেলাই আকৌ নাইকিয়া। বোকাজানৰ পৰা ৰিপুঞ্জল মহন্ত, ৰিপৰ্ট অসম টুডে'।